নমস্কার আপোনালোক সকলোকে আকৌ এবাৰ মোৰ প্ৰথমটো চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আজি মই এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আনিছোঁ আৰু সেই ভিডিঅ'টো হৈছে আমাৰ কেইটামান ফিজিঅ'থেৰাপী এক্সাৰচাইজ যিকেইটাই আপোনালোকক সহায় কৰিব যদি আপোনালোকৰ কঁকালৰ বিষ আছে বা কঁকালৰ তলৰ জইণ্টটোত বিষ আছে বা এটা ছাইডে কঁকালৰ জইণ্টত বিষ আছে এই সকলোকেইটা কণ্ডিশ্যনতে আপোনালোকক এই এক্সাৰচাইজকেইটাই সহায় কৰিব এই এক্সাৰচাইজকেইটাই এইটো ধ্যান ৰাখি পেলাই বনোৱা হৈছে যিসকলৰ বিশেষকৈ এছআই জইণ্ট বুলি আমি যিটো জইণ্ট কওঁ যিটো হ'ল এইখিনি জেগাত যদি বিষ থাকে বা এইখিনিত দুটা ডিম্পল থাকে সেই দুটা ডিম্পলৰ যদি পেইন হয় বা এই মাজৰ পৰা যদি এটা ছাইডে বিষটো যায় সেই তেনেহ'লে কেনেকুৱা ধৰণৰ এক্সাৰচাইজ কৰিব লাগে সেইখিনি বিষয়ে আজি মই আপোনালোকক এই ভিডিঅ'টোত ক'ম আৰু তাৰোপৰি তাৰ আগত জাষ্ট সৰুকৈ অলপ কৈ থওঁ যে এইটো কিয় হয় বা কি কি কাৰণত হ'ব পাৰে সাধাৰণতে এই এছ আই জইণ্ট ডিছফাংচন বা পি এছ আই এছ জইণ্ট ডিছফাংচন যিটো পি এছ আই এছ বুলি কৈছোঁ সেইটো হৈছে আমাৰ সেই দুটা ডিম্পল যে পিঠিত থাকে তলৰ অংশত সেই দুটা পইণ্টত যদি বিষ হৈছে বা এটা ছাইডে যদি পেইন হৈছে তাৰ মেইন কাৰণটো হৈছে আমাৰ কনষ্টেণ্ট প্ৰেছাৰ পৰি থকা ভুল পজিশ্যন বা প'ষ্টাৰৰ বাবে আমি বহুত সময়ত অফিচৰ কাম কৰিবৰ সময়ত বা চোফাত বহিবৰ সময়ত বা টিভি চাবৰ সময়ত বেলেগ বেলেগ ভুল পদ্ধতিৰে আমি বহি থাকোঁ বেলেগ বেলেগ ভুল পজিশ্যনত আমি বহি থাকোঁ যাৰ ফলত আমাৰ বডিৰ ওপৰৰ প্ৰেছাৰটো কনষ্টেণ্টলি সেই জইণ্টটোত পৰি থাকে আৰু লাহে লাহে ই ইনফ্লামেশ্যন হ'বলৈ আৰম্ভ কৰে আৰু সেয়াই নহয় কেতিয়াবা কি হয় আমাৰ কিছুমান মাছলছৰ ইমবেলেঞ্চ থাকে ইমবেলেঞ্চ মানে হৈছে আপোনালোকৰ কিছুমান মাছল টান থাকে টাইট হৈ থাকে আৰু কিছুমান মাছলছ আপোনাৰ উইক হৈ থাকে যেতিয়া সেই অংশ টুকুৰাৰ মাছলছটো সমানেই ষ্ট্ৰেংথ হৈ নাথাকে বা সমানেই ফ্লেক্সিবিলিটি নাথাকে সেইটোকে আমাৰ মাছল ইমবেলেঞ্চ বুলি কওঁ আৰু যেতিয়া এই মাছল ইমবেলেঞ্চ হৈ থাকে তেনেহ'লে আমাৰ বডিৰ ওজনটো সদায় সেই জইণ্টত পৰি থাকে আৰু লাহে লাহে সেই বিষটো হ'বলৈ আৰম্ভ কৰে তাৰোপৰি বহু বেলেগ ধৰণৰ কাৰণ থাকিব পাৰে কেতিয়াবা হেমষ্ট্ৰিং মাছল টাইটনেছৰ কাৰণেও এই বিষটো হ'ব পাৰে বা অন্যান্য মাছল টাইটনেছৰ বাবেও হ'ব পাৰে এই কাৰণসমূহ বিশেষকৈ ডিটেইলছত এই ভিডিঅ'টোত মই কৈ নাথাকোঁ তাৰ জেগাত মই ডাইৰেক্টলৈ আপোনালোকক এক্সাৰচাইজলৈ লৈ যাওঁ কেইটামান এনেকুৱা ইফেক্টিভ এক্সাৰচাইজ হয় আৰু সেইকেইটা এক্সাৰচাইজ আপোনালোকে যদি ৰেগুলাৰলি কৰে দিনটোত এবাৰকৈ কৰে তেনেহ'লে ডেফিনেটলি একমাহ সময় কৰিলেই আপোনাৰ এই বিষটো ভাল হৈ আহিব একমাহ সময় কৰিলেই যে এইটো কোৱা নাই যে একমাহ সময় এইটো বিষ ভাল হ'বলৈ আপোনালোকক লাগিব ক্ৰমান্বয়ে বিষটো ভাল হৈ হৈ আহি থাকিব হয়তো আপোনালোকে ৰিজাল্টটো 7-8 দিনতে অলপ অলপ ভাল পাবলৈ আৰম্ভ কৰিবই কিন্তু একমাহ ধৰি কৰিব লাগিব তেতিয়াহে সেই জইণ্টটোৰ ফ্লেক্সিবিলিটি ইম্প্ৰুভ হ'ব মবিলিটি ইম্প্ৰুভ হ'ব বহুতবাৰ আমাৰ এই ষ্টিফ মাছলছৰ বাবে আমাৰ জইণ্টবোৰ ফ্ৰীলি মুভ হৈ নাথাকে মবিলিটিটো ফ্ৰী হৈ নাথাকে আৰু তাৰ ফলতে এই বিষবোৰ হৈ থাকে এই এক্সাৰচাইজকেইটা যিকেইটা মই দেখুৱাম সেইকেইটাই আপোনালোকৰ ষ্ট্ৰেংথ তাৰমানে শক্তিখিনি বঢ়াব তাৰোপৰি মবিলিটিৰ যিখিনি প্ৰব্লেম আছে ফ্ৰী মুভমেণ্ট হৈ থাকিব নোৱাৰে জইণ্টৰ মাজত ষ্টিফনেছ আছে সেইখিনি ইম্প্ৰুভ কৰিব ব্লাড ফ্ল'টো ইম্প্ৰুভ কৰিব আৰু ফ্লেক্সিবিলিটিও সহায় কৰিব এই গোটেইকেইটাৰ যদি আমি কেয়াৰ লওঁ তেনেহ'লে ডেফিনেটলি এই কঁকালৰ বিষটোৰ পৰা আপোনালোকে ইজিলি ঘৰতে হাত সাৰিব পাৰে এইটো একো ইমান ডাঙৰ প্ৰব্লেম নহয় কিন্তু হয় ইগন'ৰ কৰিলে হয়তো এই বিষটো আপোনালোকৰ বাঢ়ি পিছত খোজকঢ়া বা থিয় হোৱাটো প্ৰব্লেম দেখা দিব পাৰে তেনেহ'লে পলম নকৰি এক্সাৰচাইজকেইটা এতিয়া আপোনালোকক দেখুৱাম তাৰে আগত মই এটা কথা কৈ থৈছোঁ যে মই মোৰ এটা নতুন চেনেল খুলিছোঁ যিটো নাম হৈছে পংখী শৰ্মা নামেৰে খুলিছোঁ চেনেলটো আৰু একচুৱেলি বহুতবাৰ ভাবিলোঁ যে নামটো কি ৰাখিম ভাবি বিচাৰি নাপায় নিজৰ নামটোৰে মই চেনেলটো খুলিলোঁ আপোনালোকে বিচাৰি চাব পাৰে আৰু লগতে মই লিংকটোও দি দিম চেনেলটোৰ আপোনালোকে ক্লিক কৰিব পাৰে সেই চেনেলটোত কি কি পাব সেই চেনেলটোত বিশেষকৈ মোৰ যিখিনি ডায়েট ৰিলেটেড বস্তু থাকে তেনেকৈ মই কিবা এটা বেমাৰৰ বিষয়ে কওঁ যে এইকেইটা বস্তু এইকেইটা খাদ্য খাব লাগে বহুতে মোক প্ৰশ্ন কৰে সেইকেইটা খাদ্য কিমানবাৰ খাব লাগে কিমান পৰিমাণে খাব লাগে বা তাৰ কি কি গুণ আছে বা কেনেধৰণে খাব লাগে এই সকলোবোৰ একচুৱেলি এটা ভিডিঅ'ত দিবলৈ হ'লে বহুত দিগদাৰ হৈ যায় সেইবাবে মই এটা নতুন চেনেল খুলি তাত সেই সম্পৰ্কীয় ভিডিঅ'জবোৰ মই দিম বুলি ভাবিছোঁ কিছুমান খাদ্যৰ গুণাগুণ আছে যিবোৰ আমি নাজানো প্ৰত্যেকটো খাদ্যৰে গুণাগুণ আপোনালোকে মোৰ সেই চেনেলটোত পাব আৰু অকল খাদ্য ৰিলেটেডে নহয় চিকিৎসা বিজ্ঞানত যিখিনি নতুন নতুন পদ্ধতি আজিকালি ব্যৱহাৰ কৰা যায় সেই পদ্ধতিৰ বিষয়েও মই সেই চেনেলটোত ক'বলৈ চেষ্টা কৰিম আৰু তাৰোপৰি মাজে সময়ে কেতিয়াবা মেডিকেল ৰিলেটেড ব্লগিং কিছুমানো কৰিম বুলি ভাবিছোঁ আশা কৰোঁ এই চেনেলটোত আপোনালোকে যেনেকৈ মোক সহায় কৰি গৈ আছে তেনেধৰণে সিটো চেনেলতো আপোনালোকে সহায় কৰি যাব বুলি আশা ৰাখিছোঁ আৰু লগতে পাহৰি নাযাব ওপৰত দিয়া লিংকটোত যাব আৰু চেনেলটো এবাৰ চাব
নতুনকৈ খুলিছোঁ তেনে সেইবাবে বহুত ভিডিঅ'জ নাই কিন্তু ডেফিনেটলি ৰেগুলাৰলি ভিডিঅ' দি যাম আৰু আপোনালোকক যিমান পাৰোঁ সহায় কৰিবলৈ চেষ্টা কৰি যাম তেনেহ'লে পলম নকৰি এতিয়া সেই এক্সাৰচাইজকেইটা চাওঁ আহক এই ভিডিঅ'টোতে মই আপোনালোকক কমপ্লিট ট্ৰিটমেণ্টটোৰ বিষয়ে কৈ আছোঁ অকল এক্সাৰচাইজেই নহয় কেনেধৰণে প্ৰচেছটো কৰিব লাগে সেই প্ৰচেছটোৰ বাবে যিসকলৰ বিষ হৈ আছে প্ৰথম দুদিন আপোনালোকে আইচ পেক লগাব লাগে যিটো অংশ যিটো পইণ্টত বিষ আছে বোলে মাজত আছে বা ছাইডৰ ডিম্পলটোত আছে য'তেই বিষ নাথাকক বৰফ ল'ব আৰু এখন ৰুমালত বান্ধিব আৰু বান্ধি পেলাই ডাইৰেক্টলি সেই বিষ থকা জেগাত লগাব পাৰিব যদি আইচ পেক আছে যিটো জেল পেক পায় ফ্ৰিজত থ'ব পৰা সেই জেল পেকটো ব্যৱহাৰ কৰিব পাৰে কমচে কম 7 মিনিটৰ পৰা 8 মিনিট সময় সেই আইচ পেকটো লগাই থাকিব লাগে আৰু যেতিয়া আইচ পেকটো গৰম হৈ যায় তেতিয়া আঁতৰাই দিব পাৰে যদি সহ্য কৰিব পাৰে 10 মিনিট সময় লগালেও ভাল হয় আৰু এই আইচ পেকটো আপোনালোকে দিনটোত প্ৰত্যেক 3 ঘণ্টাৰ মূৰে মূৰে কৰি থাকিব পাৰে বা যেতিয়াই বিষটো অকণমান আৰম্ভ হ'বলৈ আৰম্ভ কৰে তেতিয়াই এই আইচ পেকটো আপোনালোকে লগাব পাৰে এই প্ৰচেছটো আপোনালোকে প্ৰথম দুদিন কৰি ল'ব প্ৰথম দুদিন কৰাৰ পিছতহে মই যিখিনি এক্সাৰচাইজ দেখুৱাম সেই এক্সাৰচাইজখিনি আৰম্ভ কৰিব এতিয়া এই প্ৰথম দুদিনত একচুৱেলি যিখিনি ইনফ্লামেশ্যন হৈ আছে সেইখিনি কমাবলৈ সহায় কৰে আইচ পেকে সেইবাবে একেটা সময়তে আপোনালোকে সেই জেগাটোত বেছিকৈ প্ৰেছাৰো দিব নালাগে তেতিয়াহে সেই ইনফ্লামেশ্যনটো সোনকালে কমি আহে এই দুদিনৰ বাবে আপোনালোকে যিমান পাৰে ৰেষ্টত থাকিব ৰেষ্ট মানে মই কোৱা নাই যে শুয়ে থাকিব লাগিব সকলো ধৰণৰ কাম কৰিব পাৰে খালি বেছি সময় একেলেঠাৰে বহি নাথাকিব বা একেলেঠাৰে থিয় হৈও নাথাকিব দুয়োটাই বেয়া হয় একেলেঠাৰে কাম কৰি থাকিলে দুদিনৰ কাৰণে ভালকৈ ৰেষ্ট দি আইচ পেক লগাই বিষটো 5% কমি অহাৰ পিছতে আপোনালোকে এই এক্সাৰচাইজখিনি আৰম্ভ কৰিব পাৰিব যেতিয়া 3 নম্বৰ দিনা আপোনালোকে এই এক্সাৰচাইজখিনি আৰম্ভ কৰিব এক্সাৰচাইজ কৰাৰ আগত এটা হট পেক যদি আছে ঘৰত তেনেহ'লে হট ৱাটাৰ বেগ এটা ল'ব পাৰে মাছলছখিনি লুজ হৈ যাব আৰু ৱাৰ্ম আপ হৈ যাব তাৰপিছত এক্সাৰচাইজখিনি বেছি ইফেক্টিভ হ'ব যদি আপোনালোকৰ হট পেক নাই তেনেহ'লে আপোনালোকে অলপ দেৰি ৱাৰ্ম আপ কৰি ল'ব পাৰে যেনেকৈ ধৰি লওক একে ঠাইতে আপোনালোকে অলপ জগিং কৰিলে বা মাৰ্চিং কৰিলে মাছলছবোৰ ৱাৰ্ম আপ হৈ যায় আৰু তাৰপিছতে এক্সাৰচাইজখিনি আৰম্ভ কৰিব পাৰে এক্সাৰচাইজ কৰাৰ পিছত আকৌ আইচ পেক লগোৱাটো অতি জৰুৰী কমচে কম 7-8 দিনলৈকে এই প্ৰচেছটো ফ'ল' কৰি থাকিব লাগিব তাৰমানে প্ৰথম দুদিন ৰেষ্ট আৰু আইচিং তাৰপিছত 7-8 দিন এই এক্সাৰচাইজখিনি আৰু হট পেক আৰু ক'ল্ড পেকছ ব্যৱহাৰ কৰিব লাগিব আৰু সেই 7-8 দিনৰ পিছত হট পেকছ ক'ল্ড পেকছ আঁতৰাই দিব পাৰে আৰু জাষ্ট এক্সাৰচাইজখিনি কণ্টিনিউ 1 মাহ সময় কৰিব লাগিব তেতিয়া ডেফিনেটলি আপোনালোকক দিগদাৰ দি থকা এই বিষটো ভাল পাব আৰু লগতে আপোনালোকে বহি থাকোঁতে যেতিয়া প্ৰেছাৰ পৰাৰ বাবে বিষ হয় সেই বিষটো আপোনালোকে বহিলেও বিষটো কম অনুভৱ কৰিব প্ৰথমটো এক্সাৰচাইজ মই দেখুৱাইছোঁ আপোনালোকক আৰু ধৰি লওক মোৰ বিষটো বাওঁ ছাইডে আছে আপোনালোকৰ যদি সোঁ ছাইডে আছে একেটা প্ৰচেছ আপোনালোকে সোঁ ছাইডে কৰিব পাৰে এতিয়া মোৰ ছাপ'জ এই বাওঁ এই পইণ্টটোত বিষ হৈছে বা মাজৰ পইণ্টৰ পৰা বাওঁ পইণ্টটোলৈকে বিষ হৈছে তেনেহ'লে মই কি এক্সাৰচাইজ কৰিম তাৰ বাবে এখন টাৱেল ল'ব আৰু এনেকৈ ফ'ল্ড কৰি ল'ব অলপ ওখ কৰি ল'ব আৰু সেই ভৰিটো যিটো ভৰি ছাইডে বিষ আছে বা কঁকালৰ ছাইডে বিষ আছে সেই ভৰিটোৰ আঁঠুটোহে অকল সেই টাৱেলখনত থ'ব ইটো আঁঠু তলত থাকিব তাৰপিছত হাত দুখন শ্বোল্ডাৰৰ তলত আহিব এই পজিশ্যনটো লোৱাৰ পিছত আপোনালোকে ভৰি দুখন এনেকৈ পিছফাললৈ ঠেলি দিব আৰু লাহেকৈ পিছলৈ ঠেলি গৈ থাকিব যিমান পাৰে পিছলৈ ষ্ট্ৰেছ কৰি গৈ থাকিব আৰু বহিবলৈ চেষ্টা কৰিব যদি ষ্ট্ৰেছটো কম ফিল কৰিছে তেনেহ'লে হাত দুখন এনেকৈ আগুৱাই যাব আৰু এনেকৈ ষ্ট্ৰেছ কৰিব যেতিয়া এই টাৱেলখন ওপৰত থৈ দিব তেতিয়া আপোনালোকে বেছিকৈ ষ্ট্ৰেছটো সেই এফেক্টেড এৰিয়াটো ছাইডে পাব এইটো আপোনালোকে 10 কাউণ্টছ ধৰি ৰাখিব আৰু 10 কাউণ্টছ ধৰি ৰখাৰ পিছত আকৌ এনেকৈ আহি এনেকৈ ৰিপিটেশ্যনছ কৰিব ছেকেণ্ড বাৰ ধৰি ৰাখিব নালাগে জাষ্ট তেনেকৈ মুভ কৰিলে তাৰপিছত আকৌ এনেকৈ মুভ কৰিলে এনেকৈ 10 বাৰ মুভ কৰিব প্ৰথমবাৰ ধৰি ৰাখিব লাগিব আৰু বাকীকেইবাৰ ধৰি ৰাখিব নালাগে জাষ্ট মুভমেণ্টটো কৰিলে হৈ যাব ই মবিলিটিটো সহায় কৰিব আৰু ষ্ট্ৰেচিং কৰিবলৈ আপোনালোকক সহায় কৰিব এতিয়া দ্বিতীয়টো এক্সাৰচাইজৰ বাবে মই শুই দিছোঁ আৰু শুই দিয়াৰ লগে লগে মোৰ সোঁ ভৰিটো আপোনালোকৰ ছাইডলৈ আহি গ'ল সেইবাবে মই আপোনালোকক এতিয়া এক্সাৰচাইজটো সোঁ ভৰিত দেখুৱাম এতিয়া ধৰি ল'ব মোৰ বিষটো সোঁ ছাইডে সোঁ কঁকালত বিষটো বেছিকৈ আছে তেনেহ'লে আপোনালোকে ভৰি দুখন এনেকৈ ওপৰলৈ দাঙিব আৰু দাঙি লোৱাৰ পিছত তলৰ যিটো গুৰুহা অংশ সেই দুটা ছেপাৰেট কৰি দিব কিন্তু আঁঠু দুটা জইন হৈ থাকিব আপোনালোকে যদি এই বস্তুটো কৰিবলৈ অকণমান দিগদাৰ পায়
আপোনালোকে আৰু কি কৰিব পাৰিব এখন টাৱেল লৈ লব আঠু দুটাৰ মাজত তেতিয়া কি হ'ব আপোনালোকৰ এই প্ৰেছৰটো ঢিলা হৈ নাযায় এই পজিশনটোৰ পৰা আপোনালোকে টাৱেলখন পৰিবলৈ নিদিব এনে ধৰণে ভৰি দুটা মেলি মেলি দিব তেতিয়া মুভমেণ্টটো এই জইণ্টটোত হ'ব আৰু এই এক্সাৰচাইজটো আপোনালোকে 10 বাৰ কৰিব পাৰিব 10 বাৰ কৰি উঠাৰ পিছত অলপ ৰিলাক্স কৰি লব আৰু ৰিলাক্স কৰি দিয়াৰ পিছত আপোনালোকে একেটা পজিশনতে আকৌ ডাঙিব ভৰিখন আৰু একে ধৰণে ঘূৰাব কিন্তু ইয়াত আপোনালোকে হাতখনৰে আঠুটোত ভিতৰৰ ফাললৈ ঠেলা মাৰি দিব আৰু ভৰিটোৱে এনেকৈ ঘূৰাবলৈ চেষ্টা কৰিব এটো হয় আইসোমেট্রিক এক্সারসাইজ যেটো আপোনালোকৰ মাসল স্ট্রেংথ ইমপ্রুভ কৰিব এনে ধৰণে ধৰি ৰাখিব 10টা কাউণ্ট মন কৰিলে যে এনেকে যেটো মুভ কৰো হেতু 10 বাৰ কৰিব লাগিব হেতু ধৰি ৰাখিব নালাগে কিন্তু যেটো আপুনি হাতখন ব্যৱহাৰ কৰে হেতু এটাই কাউণ্ট কৰিব লাগিব কিন্তু 10 কাউণ্ট ধৰি ৰাখিব লাগিব এতিয়া যাওঁ পিছৰটো এক্সারসাইজ লৈ আৰু পিছৰটো এক্সারসাইজৰ বাবে আমাৰ মেইনলি আমাৰ কেতিয়াবা কি হয় টপিনা অংশৰ মাসলছবোৰ বহুত বেছি টাইট থাকে কনষ্টেণ্টলি যেতিয়া বহি থাকোঁ তেতিয়া আমাৰ টপিনাৰ মাসলছটো বহুত টাইট হৈ যায় আৰু তাৰ ফলত এই জইণ্টবোৰত অপকাৰ কৰিব পাৰে সেইবাবে মই আপোনালোকক এনেকুৱা এটা ষ্ট্ৰেচ দেখাম যিটো ষ্ট্ৰেচে আপোনাৰ এই অংশখিনি মাসলছখিনি ষ্ট্ৰেচ কৰিব আৰু ব্লাড ফ্ল'টো ইম্প্ৰুভ কৰিব তাৰ বাবে আপোনালোকে এনেকৈ এখন ভৰি ইখন ভৰিৰ ওপৰত তুলি ল'ব আৰু তুলি লোৱাৰ পিছত এই হাতখনৰে যিখন ভৰি তলত থাকে সেই ভৰিটোৰ থাইজত ধৰি লৈ নিজৰ গাফাললৈ টানি আনিব আপোনালোকে এইখিনিত এটা ষ্ট্ৰেচ ফিল কৰিব সেই ষ্ট্ৰেচিংটো যিমান কিছু লোকে হয়তো বেছি দূৰ টানিব পাৰিব বা কিছু লোকে হয়তো ইয়াতকৈ কম পাৰিব যিমানটো জেগাতে আপোনালোকে ষ্ট্ৰেচটো ফিল কৰে সেইখন জেগাত ধৰি ৰাখিলেই হ'ল আৰু এই পজিশ্যনটো আপোনালোকে ধৰি ৰাখিব লাগিব 20 কাউণ্টছ আৰু দুবাৰ কৰিব লাগিব 20 কাউণ্টছ ধৰি ৰখাৰ পিছত এবাৰ ৰিলেক্স কৰিব ৰিলেক্স কৰি 2-3 ছেকেণ্ড ধৰি ৰেষ্ট কৰাৰ পিছত আকৌ এবাৰ এনেধৰণে ধৰি 20 কাউণ্টছ ধৰি ৰাখিব এই ষ্ট্ৰেচটো দুবাৰ কৰিলে হৈ যাব এতিয়া ইয়াৰ পিছৰটো এক্সাৰচাইজৰ বাবে এখন টাৱেল ল'ব এনেধৰণে ভৰি তলুৱাত লগাই ল'ব ফিক্স কৰি ল'ব ইটো ভৰিয়ে এনেধৰণে কুচাই থৈ দিব তাৰপিছতে টাৱেলখন নিজৰ গাফাললৈ টানিব কিন্তু ভৰিৰ পতাখনে টাৱেলখন পিছলৈ এনেধৰণে ঠেলিব লাগিব মুভমেণ্টটো একো নহয় কিন্তু কণ্ট্ৰেকশ্যনটো হ'ব তাৰমানে মই এখন টানিলোঁ আৰু ভৰিটোৱে ঠেলা এটা মাৰি দিলোঁ একে ঠাইতে ৰখি থাকিলে কিন্তু এই পজিশ্যনটো ধৰি ৰাখিব লাগিব 10 কাউণ্টছলৈকে তাৰপিছতে এই একেটা বস্তু আপোনালোকে দুইটা ছাইডে কৰিব পাৰে এতিয়া এই ক্লেমশ্বেল এক্সাৰচাইজটো আমি এখন টাৱেল এনেকৈ ল'ব লাগিব আৰু ভৰিটো জিগজেগ পজিশ্যনত থ'ব লাগিব যেনেকৈ গাটো মোৰ আছে এনেকৈ ভৰি আঁঠু দুটা পিছলৈ থাকিব নোৱাৰে এতিয়া টাৱেলখন মূৰ দুটা এনেকৈ ধৰি ল'ব আৰু লাহেকৈ ভৰিখন দাঙি দিব এতিয়া যেতিয়াই দাঙি দিব এই টাৱেলখন মূৰ দুটা টান খাই যাব লাগিব আৰু সেইটো পজিশ্যনতে আপোনালোকে ধৰি ৰাখিব আপোনালোকে এটা টাইটনেছ এইখিনিত ফিল কৰিব যেতিয়াই ফিল কৰে সেই পজিশ্যনটো আপোনালোকে 2-3 ছেকেণ্ড ধৰিলে হ'ল 1-2-3 তাৰপিছতে ঢিলা কৰি এৰি দিব আকৌ এনেকৈ দাঙিলে 1-2-3 এনেধৰণে আপোনালোকে এই এক্সাৰচাইজটো 10 বাৰ ৰিপিট কৰিব পাৰে ইয়াৰ পিছত যাওঁ ইয়াৰ পিছৰটো লাষ্টৰ এক্সাৰচাইজটোলৈ কেট এণ্ড কেমেল এইটো হ'ল লাষ্ট এক্সাৰচাইজ সেইটোৰ বাবে হাত দুখন শ্বল্ডাৰ তলত আৰু আঁঠু দুটা হিপ জইণ্টৰ তলত এইটো মই আগতেও দেখুৱাইছোঁ ভিডিঅ'ত আপোনালোকক বহুত ভাল এক্সাৰচাইজ আৰু বিশেষকৈ এই জইণ্ট দুটাৰ বিষ হৈ থাকিলে বহুত সহায় কৰে এতিয়া এক্সাৰচাইজটো আৰম্ভ কৰোঁ তাৰ বাবে আপোনালোকে তললৈ মূৰ কৰি পিঠিখন ওপৰলৈ দাঙি দিব লাগিব যিমান পাৰে সিমান ঘূৰাই দিব লাগিব ঘূৰাই আনি এনেকৈ 3 ছেকেণ্ড ধৰি লাহেকৈ আকৌ উল্টা ধৰণে তাৰমানে ওপৰলৈ মুখ কৰিলে আৰু পিঠি যিটো আৰ্চ থাকে এই আৰ্চটো তললৈ ভৰাই দিলে আৰু টপিনা অংশটো ওপৰলৈ দাং খাই যাব এনেধৰণে 3 ছেকেণ্ড ধৰিব লাগিব এই এক্সাৰচাইজটো আপোনালোকে 10 বাৰ কৰিব পাৰিব আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোক সকলোকে সহায় কৰিব আৰু কঁকালৰ বিষত আৰু বেছিদিন ভুগি থাকিব নালাগে বুলিও আশা ৰাখিছোঁ আৰু যদি ভাবিছে এই ভিডিঅ'টোৱে উপকৃত হ'ব তেনেহ'লে যিমান পাৰে সিমান এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব মোৰ দুটা চেনেল আছে এটা হেলদি লাইফ ডক্টৰ পংখী শৰ্মা
যত হেলথ রিলেটেড বেমাৰ আজাৰ আৰু তাৰ এক্সাৰসাইজ সমূহ দেখুৱাও আৰু দ্বিতীয়টো চেনেলত খাদ্যৰ ওপৰত পাব যিটো হৈছে পংখি শর্মা বুলি অকল মোৰ নামেৰে আছে দুইটা চেনেলতে সাবস্ক্রাইব কৰি থব বুলি আশা ৰাখিলোঁ আজিলৈ সামৰো নতুন এটা ভিডিঅয়ে পুনৰ আপোনালোকক লগ পাম ধন্যবাদ